কে সব কে কি কই আছে তুমি মোৰ পকেটৰ পইচাবোৰ হয় ৱাশ্বিং মেচিনত দিবা আৰু নহলে ইয়াত ভৰাবা তোমাৰ হেতু ৱাশ্বিং মেচিনত দিয়াটো তোমাৰ ভুল পেনটো যেতিয়া মানুহে খুলি পেলাই থয় চেক কৰি থব লাগে কিবা কিবি আছে নেকি মই ইমান আৰু ইমান কামৰ মাজত তোমাৰ পেন চেক কৰিবলৈ সময় নহয় নহয় আৰু মই ইয়াত পইচা হাসিছো আৰু কি হ ইমান ধোঁৱাখলীয়া মানুহ যে এইটো মাইণ্ডত আহিলে ইমান পৰিৱৰ্তন ধোঁৱাখলীয়া হয় সঁচাকৈ মই বহুত বেছি ধোঁৱাখলীয়া মই যদি বজাৰলৈ যাওঁ 2000 টকা বজাৰ কৰিম বুলি মোৰ সদায় বজাৰ 5000ই হয়গৈ আৰু গতিকে মানে বাজেটটো বাঢ়ি বাঢ়ি গৈ থাকে কিন্তু এতিয়াৰ পৰা মই সঞ্চয় কৰাৰ কথা চিন্তা কৰিছোঁ আৰু আজি কিছুদিনৰ পৰা মই এইটোত পইচা ভৰাই আছোঁ মনে মনে চুপকে চুপকে আৰু এই পইচাটোৱে মই এতিয়া বিহুত কিবা এটা কিনিম এইটো মই কিনি আনিছোঁ আকৌ বাকচ বজাৰৰ পৰা বাকচ বজাৰৰ পৰা কিনি আনি একদম চিক্ৰেটকৈ থৈ দিছোঁ আৰু ইয়াত মই পইচা সদায় ৰাখোঁ আজি কিছুদিনৰ পৰা মই অনুভৱ কৰিছোঁ যে এনেদৰে আমি ঘৰতে কিঞ্চিত কিঞ্চিত পইচা সাঁচিব পাৰোঁ আৰু মই আপোনালোকক টাইটেলত লগাইছোঁৱে যে মহিলাসকলে পইচা কেনেদৰে সঞ্চয় কৰিব সঁচাকৈ সেইটো বহুত বেছি গুৰুত্বপূৰ্ণ বিশেষকৈ মহিলাসকলে পইচা সঞ্চয় কৰাৰ ক্ষেত্ৰত বহুত বেছি গুৰুত্ব দিব লাগে আপোনালোকৰ মানে খৰচৰ পৰা কিছু অংশ ৰেহাই কৰিবলৈ ৰাহি কৰিবলৈ সদায় চেষ্টা কৰিব আৰু সেই ৰাহি অংশ এনেকুৱা বাকচ এটা কিনি ল'ব ঘৰুৱা সৰু সঞ্চয় এটা লাগে মানুহক আৰু মই আপোনালোকক মহিলাসকলক এটা মানে টিপছ দিম যে মহিলাসকলে মাহেকত একেবাৰে কমকৈ হ'লেও 100 টকা নতুবা 50 টকা বা 150 টকা সঞ্চয় কৰিব পাৰিবই সেইটো আপোনালোকৰ ৰাহি হ'বই হ'ব আপোনালোকে নকৰোঁ বুলি ভাবিলেও সেই পইচাটো আপোনালোকৰ ৰাহি হ'ব কেনেকৈ হ'ব মই আপোনালোকক জনাই আছোঁ বোলো আৰু মই আপোনালোকক কৈছোঁ যে মহিলাসকলে মাহেকত কেইটকামান টকা হ'লেও সঞ্চয় কৰিব পাৰিব কেনেকৈ জানেনে প্ৰতি মাহে মহিলাসকলৰ প্ৰিয়ৰ নামত কিমান টকা পইচা খৰচ হয় আপোনালোকে বাৰু কেতিয়াবা হিচাপ কৰি চাইনে এটা পেড কিনিবলৈ গ'লে ভাল পেড এটা যদি লওঁ কিমান দাম আমি সকলোৱে জানো মানে একেবাৰে মিনিমাম 100 টকা আমাৰ খৰচ হয় কিন্তু কেতিয়াবা তাতোতকৈ বেছিও খৰচ হয় গতিকে আমি সেই পইচাটো কেনেদৰে কেনেবাকৈ বচাব পাৰোঁ নেকি চেষ্টা কৰি চাব পাৰোঁ নহয়নে আপোনালোকে চাৰিওকে ভাবিব পেড ব্যৱহাৰ নকৰাকৈ আকৌ কেনেদৰে মানে পইচা বচাম ফটাকানি ব্যৱহাৰ কৰিম নেকি মনলৈ সেইটো আহিব কিন্তু নহয় মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ এনেকুৱা এটা মেনষ্ট্ৰুৱেল কাপ ব্যৱহাৰ কৰি আপোনালোকে সেইটো পইচা সঞ্চয় কৰিব পাৰে এটা মেনষ্ট্ৰুৱেল কাপৰ আয়ুস কিমান জানেনে 10 বছৰ 10 বছৰ আয়ুস থাকে এটা মেনষ্ট্ৰুৱেল কাপৰ এয়া চাওক দেখুৱাই দিছোঁ ৰিইউজেবল 4S long S 10 years 10 বছৰলৈ আপোনালোকে এটা মেনষ্ট্ৰুৱেল কাপ ব্যৱহাৰ কৰি থাকিব পাৰে আৰু এইটো হৈছে এভাৰটিনৰ মেনষ্ট্ৰুৱেল কাপ মই যিখিনি মেনষ্ট্ৰুৱেল প্ৰডাক্ট ব্যৱহাৰ কৰোঁ সকলো এভাৰটিনৰে ব্যৱহাৰ কৰোঁ আৰু এভাৰটিনটো হৈছে একদম নেচাৰ ফ্ৰেণ্ডলি হয় এভাৰটিনৰ প্ৰডাক্টবোৰ ব্যৱহাৰ কৰি আপোনালোকে কোনো অসুবিধা নাপায় কোনো ৰেচেছৰ প্ৰব্লেম নাথাকে কোনো খজুৱতি নহয় আৰু এই মেনষ্ট্ৰুৱেল কাপটোৰ যিবোৰ এডভান্টেজ আছে সেইবোৰতো বহুত বেছি ভাল আৰু মই কাপটো আপোনালোকক প্ৰথমে দেখুৱাই লৈছোঁ কাপটো আপোনালোকে নিজৰ পচন্দৰ চাইজত পাব যিসকল মানে যুৱতী যিসকল বিয়া হোৱা নাই তেওঁলোকে সদায় সৰু চাইজটোৱে ল'ব ধৰক এছ চাইজ ল'ব পাৰে বা এক্সট্ৰা স্মল যিটো এক্স এছ চাইজ সেইটো ল'ব পাৰে আৰু বিবাহিত মহিলাসকলৰ কাৰণে অকণমান ডাঙৰ চাইজৰ প্ৰয়োজন হয় যিসকলৰ সন্তান জন্ম হৈছে সেইসকল মহিলাৰ কাৰণে ধৰক এল চাইজ পাব এম চাইজ পাব আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুপাতে সেই চাইজটো ল'ব আৰু এটা মেনষ্ট্ৰুৱেল কাপৰ এই এভাৰটিনৰ মেনষ্ট্ৰুৱেল কাপটোৰ প্ৰাইচ হৈছে 455 টকা আৰু 455 টকা দি যদি আপোনালোকে এটা মেনষ্ট্ৰুৱেল কাপ কিনে সেই মেনষ্ট্ৰুৱেল কাপটো আপোনালোকে 10 বছৰ ধৰি ব্যৱহাৰ কৰিব পাৰিব আৰু তাৰ লগতে এই মেনষ্ট্ৰুৱেল কাপটো আপোনালোকে এবাৰ যেতিয়া ব্যৱহাৰ কৰে মানে ইয়াত লিখা আছে যে লিক ফ্ৰী প্ৰটেকশ্যন টু আপ টু 12 আৱাৰ্ছ 12 ঘণ্টালৈকে এইটো লিক নহয় কেতিয়াও কিন্তু মানে প্ৰথম যিকেইটা দিন পিৰিয়ডছৰ প্ৰথম 2টা দিনত অলপ অভাৰফ্ল'ৰ হয় কিছুমান মহিলাৰতো বহুত বেছিয়ে হৈ যায় যুৱতী মহিলাৰ গতিকে
গতিকে সেই সময়ছোৱাত প্ৰায় 6 ঘণ্টা মানৰ মূৰত চেঞ্জ কৰিবলগীয়া হয় আৰু চেঞ্জ কৰাৰ পিছত আপোনালোকে কাপটো ধুনিয়াকৈ মানে অকমান কুহুমিয়া পানী দি ধুই লব তাৰ পিছত পুনৰ ব্যৱহাৰ কৰিব আৰু মেনষ্ট্ৰুৱেল কাপটো ব্যৱহাৰ কৰিব সকলোৱে জানে আৰু এটো সিলিকনৰ হয় ধুনিয়াকৈ ফল কৰি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কিন্তু ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে প্ৰথমে নিজৰ হাতখন পৰিষ্কাৰ কৰি লব আৰু মেনষ্ট্ৰুৱেল কাপটো কুহুমিয়া পানী দি ধুই লব তাৰ পিছতহে ব্যৱহাৰ কৰিব হক পিৰিয়ডছৰ সময়ছোৱাত যেটো এটা অকমান বেয়া গন্ধ ওলাই সেই গন্ধটো কেতিয়াও বাহিৰলৈ ওলাই নাহে আৰু লিকেজ হোৱাৰ সম্ভাৱনা নাথাকে আৰু ড্ৰাইনেছ ফিল নহয় ডিছকমফৰ্ট ফিল নহয় একেবাৰে ইজিলি আপোনালোকে সেই দিনকেইটা চলাই নিব পাৰে এইটো কিনিব পৰা গোটেই লিংকসমূহ মই আপোনালোকক কমেণ্টত পিন কৰি দিম ডেছক্ৰিপশ্যনত দি থ'ম আপোনালোকে এইটো ধুনীয়াকৈ কিনি ল'ব পাৰিব আৰু ল'ব আৰু ধুনীয়াকৈ এটা বেগত আহে এই বেগটোৰ ভিতৰতো এটা পলিথিন থাকে তাৰ ভিতৰতহে এইটো সোমাই আহে যিহেতু ইনষ্ট্ৰাকশ্যন কপি আহে আপোনালোকে কেনেদৰে ব্যৱহাৰ কৰিব আৰু বহুতে মেনষ্ট্ৰুৱেল কাপ ব্যৱহাৰ কৰি থাকে আৰু যিসকলে ব্যৱহাৰ কৰি আছে কমেণ্ট এটা কৰিবচোন আপোনালোকে ব্যৱহাৰ কৰি কেনেকুৱা পাইছে এডভান্টেজখিনি ক'ব আৰু যিসকলে ব্যৱহাৰ কৰা নাই ভিডিঅ'টো চাই নিশ্চয়কৈ ব্যৱহাৰ কৰিব পাৰিব আৰু ৰিইউজেবল 10 বছৰলৈ ৰিইউজেবল গতিকে আপোনালোকে এটা কথা এতিয়া লক্ষ্য কৰকচোন আমি প্ৰতি মাহে মাহে 100-150 টকাকৈ পেডত খৰচ কৰাতকৈ যদি এটা মেনষ্ট্ৰুৱেল কাপ 455 টকা দি কিনি লওঁ আমাৰ 10 বছৰত কিমান টকা ৰাহি হ'ব বাৰু সেই ৰাহি টকাটো এটা আমাৰ মূলধন হৈ ওলাব নহয় জানো সেই তেনেদৰে কেৱল মেনষ্ট্ৰুৱেল কাপটো মাত্ৰ এটা উদাহৰণ মানে সঞ্চয়ৰ কথাটো কৈছোঁ আমি যিকোনো প্ৰকাৰে কিঞ্চিত কিঞ্চিত সঞ্চয় কৰিবলৈ সদায় চেষ্টা কৰিব লাগে গতিকে মোৰ সঞ্চয়ৰ কৃতিত্বটো আপোনালোকক কেনেকুৱা লাগিলে জনাব আৰু মেনষ্ট্ৰুৱেল কাপ কোনে কোনে ব্যৱহাৰ কৰি আছে সেই কথাটোও জনাব আৰু যদি আপোনালোকে এটা ভাল ব্ৰেণ্ডৰ মেনষ্ট্ৰুৱেল কাপ ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই এভাৰটিনৰ এইটো মেনষ্ট্ৰুৱেল কাপ ব্যৱহাৰ কৰিব পাৰে গতিকে ভিডিঅ'টোৰ মাজৰ পৰা বিদায় ললোঁ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে এই মেনষ্ট্ৰুৱেল কাপটোৰ বিষয়ে সকলোৱে জানে আৰু মানে এভাৰটিনৰ প্ৰডাক্টবোৰ হৈছে বাজেট ফ্ৰেণ্ডলি গতিকে আপোনালোকে এইটো 455 টকাত কিনি 10 বছৰলৈ ব্যৱহাৰ কৰি থাকিব পাৰে গতিকে বাই বাই